guys. Today I'm going to last night. Night I need football online show. I will open up the camera. Chennai City. Get a man this show. Yeah, football show this show. I got the hundred. Picture home on concrete. অতি উলহ মালহেৰে উৎসৱ পাতে দেৱী আৰু মই এই মন্দিৰটোলৈ গৈ আছোঁ য'ত অতি উলহ মালহেৰে ডাঙৰকৈ পূজা পাৰ্বণ চলি আছে এইখন হৈছে মানুহ যেতিয়া মৰে অন্তিম সপ্তাহৰ বাবে লৈ যোৱা হয় একেখন গাড়ীত লৈ যোৱা হয় সৰ্গৰ তিৰংগা অভিযানৰ সেয়া অটত পতাকাখন লাগি থকা দেখিবলৈ পাইছে মন্দিৰটোত দেৱী উৎসৱৰ লগতে মেলাও অনুষ্ঠিত হৈছে বুলি ইয়াৰ স্থানীয় লোকসকলে ক'লে তো বলক অকণমান আনন্দ লওঁগে ৰাস্তাটো অতি সুন্দৰকৈ সজাই পৰি তুলিছে দেৱী উৎসৱ লগতে তামিলনাডুত চেন্নাই দেৱী পূজানো কেনেকুৱা মন্দিৰ কেনেকুৱা দেখিবলৈ দৰ্শন কৰোঁগে আজি আৰু অকণমান তো গাইজ ফাইনেলি আমি আহি পাই গ'লোঁ মন্দিৰটোত আৰু এতিয়া ভিডিঅ'লৈ গৈ আছোঁ মই মন্দিৰত অলপ এতিয়া ভিতৰলৈ যাওঁ মন্দিৰটো অকণমান চাওঁগৈ
Yeah, we love it.